गोटे पूरा घाटे घाटे मीटा हम एक सेफ्टी ना सर। ये देखिए मैंने ये हेलमेट ऑलरेडी बंद कर दिया लाना। हाँ ग्लाइडर वाह, कोई भी हेलमेट फेंके नहीं टूटेगा। इसका भी ये पैड निकला है, तो ये पैड निकलना इज नॉर्मल। वेल हेलो गाइस, दिस इज योर निको भाई एंड वेलकम टू माय यूट्यूब चैनल निको ब्लॉग्स। आशा करूँ भले सकुए। बर्तमान मैं बेलतलर ऊर आसो। इते अहार कारण तो हल आमार मनोज भाई डोमिनो रेडी आसे, मोर बाइक इफाले रखा आसे, मोर बाइकर क्या कभी काम कर बस्तु आई से मैं कल ना लाखटकिया फाले गई कारण गणेश गुरी डीट हो गई है। तार बस्तुखि लै कि इतना कत बाइकर काम करम तक कन्फ्यूज होर सूधा हम ताते कर लगे। कल आम ऊल्ग राइड मनोज भाई गई से तार पास आम साबरी राइडर राजाओ जा लगे ना आम पूरा एकदम लम्बा राइडर जा ना एकदम फुल जगह जगह मीटअप हम गाइस। टेंशन लो ना लगे, अपने भिडियो तो चाय कमी गई राइड सकोबा गम पा जा धमाकेदार और आम बगाना रेडी टाइगर ला टाइगर लाइल तारे एटा गई मटक रेस एटा मोर बाइक खोला हम मेरामती हम बहुत खि बस्तु आज चेन्ज कर दीम और एबार घर जब लगे टायर तो आनबे कारण अकले आसो न एतिया टायर के लगत लै फुरीम साओ जदि पारो घर ओरते चेन्ज कर दीम टायर तो एखिनि काम सार्विस सेन्टारते करालो है किन्तु बाइक बोले बहुत आसे टाइम लागिबो मय तो काली उला जाबो लागे उपाय नाय हेतु कारण बाहिरत कराबो लगिया होय आसे तथापिओ हिरो मोटोकपे बहुत सपोर्ट करे बहुते भाल लागे जिकोनो काम थाकक जिकोनो बस्तु लागक एकदम इमार्जेन्सि मुख दि दिए जुआकालि मय नासिलु तथापिओ धीरज दाय बस्तु लय आनी कने मुख दि थय गयसे एबार फोन करि कइसु मय इखिनिखिनि बस्तु लागे मोर लगरजनक दि थय गयसे गणेशगुरीत। थैंक यू सो माच धीराज दा भिडिओ जो चाहे बाप रे बाप भयंकर रोड क्लॉक टावर पूरा जिलिकी आसे रोड ट्रक निचिना साउंड लगे सुन आगर टेहर ग्रीप शेष हो गई कारण एनवा नतुन जो लगो एक साउंड ना इतना एने लगे ट्रक बहि आसो निकी पाल गाइस मटक रेस मैं अक बस्तु आनब पहरी इते पा एक घंटा मान हल तमाम काम चलि मैंने दिन दिन तमाम पैसा चापी आसे एक खुआ ना इतना मोर कारण पिज्जा अर्डर कर दी अलग देर पीछे पिज्जा खाम निकी क्या चिकेन चिकेन पिज्जा और बैक इफाले रखा आसे कि राति दस बजा काम करवा निकी मोर एक जा बोले सो राजा मोर कारण बस्तु वस्तु आनी दिल थैंक यू भाई घर गई घर गई कि लैन दी इते एक बोतल इंजिन अएल आसे मटुलर 5100 10W30 तारे पास मटुलर चेन क्लीन और यू हल चेन लिव आज चेनो साफा कर लगे चेन टेन सब लेतरा हो गई बाकी राजा रेडी कल ने कि फुल साप्री ब्लग आल चक्का साप्री ब्लग आता चक्का चल कीडियो चाहिए सैकेल लगे जाए दुख सैकेल ल एन सैकेल चक्का पामचार है बोले पामचार होते कह कि चक्का तो खुली कि पामचार मारक मैं फुरी आहो आक बेलेक् चक्का जाए तक तो और गैस आम कत जा कह दूँ निकी ए कत जा ना कह दूँ आम अल आसाम राइड गई अहकाल ऊल्ई कि गोटे पूरा घाटे घाटे मीटअप हम यार धरल लखीमपुर लेकिन दस दिन मान जा मानने सब जगते मीटअप हम सो अपने इन्स्टाग्राम जो फलो करना इन्स्टाग्राम फलो कर लो সকলবিলাক আপডেট তাতে পাই থাকিব আৰু যদি কোনোবাই মিটআপ এৰেঞ্জ কৰি দিব খোজে তেতিয়া হলে মেইল কৰিলে হল বা মেছেজ কৰিলে হল কোন জায়গাত মিটআপ কৰিলে ভাল হ'ব কেনেকৈ কি অকমান সেফটিও লাগিব পুলিচ পারমিশনো লাগিব তো মিটআপৰ ডিটেইলছ আপোনালোকক দি থাকিম লাহে লাহে ইনষ্টাগ্ৰামত এখন এখন জিলাৰ পৰা এজন এজন মানুহ কণ্টেক্ট কৰিলে হৈ যাব ন তাৰপিছত নগাঁৱত মিটআপ হ'ব নগাঁৱৰ পৰা যোনে ভিডিঅ' চাই আছে কমেন্ট কৰিব নগাঁৱত মিটআপৰ জায়গা এৰেঞ্জ কৰিলে হল আৰু পুলিচ পারমিশনটো এৰেঞ্জ কৰিব লাগিব কে তাৰিখে মিটআপ হ'ব এবিলাক সব ইনষ্টাগ্ৰামতে কথা পাতিম নেকি तो ये बाइकर काम साम इतना हक लाख लाख मैंने नासिमे तो बेलेक् काम कर एम टर काम हमले मोर बाइक हाथ दी बहुत समय रखा पास नासिम भाई मोर पर इतना बाइक चाबी लैसे इतना काम कर लगे रात बोले एक घर जा मैं जो गई बाइक चला बहुत अशांति पा आसो तार कारण तो हल ए सक ग्रीप तो जैसे टायर तो नतुन लगे न पूरा सीधा सीधा आटा सक पूरा टेरा टेरा हो गई
ইফালটো এনেকে টেরা হৈ গৈছে, ইফালটো এনেকে কাটি গৈছে, ইফালে ওখ হৈ আছে। হেতু গানত রাস্তা যেতিয়া বাইকখন চলে কপি থাকে আৰু ইফালে পুৰা বোকা চোকা লাগি আছে। আৰু সবতকৈ ডাঙৰ কথা হ'ল চেনৰ অৱস্থা চাওক না, চেন শেষ। অ' নাছিম, চেনডাল পুৰা ক্লিন কৰিব লাগিব, পুৰা ঘেচ ঘেচ গৰুৰ গাড়ীৰ নিচিনা চাউণ্ড লাগিছে। আৰু এই পাটি দুডালত কালাৰ কৰিব লাগিব। এই চাওক না, পানী পৰি পৰি অকণমান আইৰণ লগা নিচিনা হৈ গৈছে। যেতিয়া লগাইছিলোঁ তেতিয়া স্প্ৰে মাৰিব লাগিছিল, কিন্তু তেতিয়া স্প্ৰে নামাৰিলোঁ, বহুত ডাঙৰ ভুল কৰি দিলোঁ। চলো গাইজ, বাইক উঠাই দিয়া হাৱেলি পে। বোকাৰ এটাও আহি গ'ল, ৰাইডৰ কাৰণে কি ৰেডি নেকি? মই কৈছিলোঁ পুৰা ফুল চাক্কা যাম হ'ব, ঘাটে ঘাটে মিটাপ হ'ব, সব জাগাত মিটাপ লাগে। আৰু এটা কাম কৰিব দিছোঁ, প্ৰত্যেকখন জিলাৰ পৰা এজন এজন মানুহক মেইল কৰিব দিছোঁ, নহ'লে মেছেজ কৰিব দিছোঁ, মানে আমাক মিটাপ এৰেঞ্জ কৰি দিব লাগিব না। আৰু পুলিচ পাৰ্মিশ্যনৰ দৰকাৰ হ'ব, পুৰা মানুহ যদি বেছি আহি যায় ভিৰ হৈ যায় তেতিয়া দিগদাৰ ন। ৰাস্তাত যাম কৰিব না ফিল্ডত যাম কৰিব? সেইটো কম ফিল্ডত। এতিয়া ক'ত যাই আছে? ৰাতিপুৱা ওলাই যাব লাগে ৰাইডত, কি কৰি আছা? ভাল শুনা লাগিব, ডিছপ্লেটো চেঞ্জ কৰিব লগা হৈ গৈছে চাগে, খাই গৈছে ন। বহুত বেছি চলা নাইতো, 30,000 কিলোমিটাৰহে চলিছে। কিন্তু মই পিছৰ ব্ৰেক ইউজ নকৰোঁতো ইমান, কিহৰ কাৰণে ডিছপ্লেটখন গ'ল মই গম নাপাওঁ। চাগে ব্ৰেক পেড টাইমত চেঞ্জ কৰা নাছিলোঁ, পাহৰি যাওঁ ন সেইটো কাৰণত। বেছি বেয়া লাগি আছে মোৰ চেইনডালৰ কাৰণে, চেইনৰ অৱস্থা নোহোৱা হৈ গৈছে, মেইনটেইন কৰা হোৱাই নাই। বাইকখন চাওক না কি কণ্ডিশ্যন হৈ আছে, ৰাবাৰৰ কি অৱস্থা হৈছে। অহ, আৰু গাইজ যোৱাকালি যে বস্তু দি থৈ যোৱা বুলি কৈছিলোঁ, এয়া চাওক হিৰ'ৰ অৰিজিনেল পাৰ্টছ হয়, এডাল হয় ক্লাছ কেবুল 145 টকা, আৰু এইটো হ'ল কি ৰাবাৰ, কেপলিং ৰাবাৰ। আচ্ছা কিবা এটা হয় আৰু, ড্ৰাম ৰাবাৰ কেপলিং ৰাবাৰ কিবা এটা হয় আৰু। এইটো 144, আৰু ইফালে লিখা আছে ইউনিট চেল প্ৰাইচ 36, কিবা বুজি নাপাওঁ। আৰু এডাল এক্সিলেটৰ কেবুল। এয়া চাওক গাইজ আগৰ ৰাবাৰৰ কণ্ডিশ্যন পুৰা ফাটি ফাটি গৈছে, আৰু এয়া হ'ল নতুন। কেইটা থাকে, এটা দুটা তিনিটা চাৰিটা থাকে ন, এতিয়া চলাই কিনে মজা লাগিব বাইকখন, মানে প্লে হৈ গৈছিল চেইনডাল বেছি, ক'ৰ ক'ৰ মাটি লাগি আছে ইয়াতে হিচাপ নাই। চেইন ক্লিনাৰটো বহুত কামৰ বস্তু দেই, চাওক না অকণমান মাৰিছে হাতেদি এনে পিহি আছে, জিলিকি উঠিলে, ভালকৈ ব্ৰাছ মাৰি কাপোৰ দি মুচি দিলে একদম পুৰা চমকি যাব। অহ সুন্দৰ সুন্দৰ সুন্দৰ, তামাম ৰং হে, কেমেৰাতে ওলাওঁতে ওলাওঁতে পাৰে হৈ গৈছে, চাওক না ডাইৰেক্ট ৰং হে মাৰিছে। ইয়াতে গাইজ যেতিয়াই আহোঁ সেইদিনাখনে দুখন তিনিখন বাইক দেখা পামে, ডাইৰেক্ট ইফালে দি কিনে পাৰ হৈ থাকে, বেয়া কথা। যিজন মানুহে পাৰ হৈ গ'ল এইমাত্ৰ কিবা কাৰণত যদি ভিডিঅ'টো চাই আছে, অনুগ্ৰহ কৰি ৰাস্তা এনেকৈ পাৰ নকৰিব, আপোনাক চাই কিনে বেলেগেও পাৰ হ'ব পাৰে, আৰু বেলেগে পাৰ হ'লে কিবা যদি হৈ যায় ৰিস্কটো কোনে ল'ব? আপুনিতো ভুল কৰি গুচি গ'ল, কিন্তু যোনে দেখিলে কিবা বেলেগ দিনা ট্ৰাই কৰিব পাৰে যে ইমান দূৰ ঘূৰি কিনে কিয় আহোঁ, সেইখিনি জেগাটি পাৰ হ'ব পাৰিছোঁ, বেলেগ এখন বাইক পাৰ হৈ গৈছে, ময়ো যাওঁ, তো সেনেকুৱা পাৰ হ'ব যাওঁতে কিবা হ'লে কিয় যে কৰে বুজি নাপাওঁ আৰু। চ' যি নহওক এতিয়া বাইকৰ কাম চলি আছে, ইয়াতে পুৰণাডাল চাব ইচ্ছা গৈছে, বহুত ৰাইড কৰিছোঁ এইডাল লৈ কিনে, লাডাখ কৰিছোঁ, নেপাল কৰিছোঁ, আৰু ছিকিমো কৰিছোঁ চাগে, অৰুণাচলো কৰিছোঁ চাগে, পাহৰিয়ে গৈছোঁ। আৰু গাইজ মিটাৰটো অন কৰি দেখুৱাই দিছোঁ আপোনালোকক, চাওক মোৰ বাইক চলিল 29,683 কিলোমিটাৰ। আৰু কোনোবাই ভাবিব পাৰে পেট্ৰল নাই নেকি, পেট্ৰল আছে, বাইকখন যেতিয়া হালি থাকে ন পেট্ৰল কম দেখায়। ক্লাছ কেবুল লগোৱা হৈ গ'ল, ক্লাছ লাৰি কিনে বেলেগ শান্তি পাই আছোঁ দেই। আৰু এক্সিলেটৰ কেবুলটো চাওক, ৱাহ সুমেশ্বৰী পাৰফৰ্মেঞ্চ হ'ব নেকি নাছিম ভাই। আৰু বৰ্তমান এয়াৰ ফিল্টাৰ খুলি আছে, এয়াৰ ফিল্টাৰটো চাওক কিমান লেতেৰা হৈছে, যদি চলে তেতিয়াহ'লে চাফা কৰি লগাই দিম, আৰু নহ'লে নতুন লগাই দিম নেকি। বেছি লেতেৰা হোৱা নাই, অকণমান হাৱা মাৰি দিলে চাফা হৈ যাব, কাম হ'লে আৰু বেছি বাকী নাই, এতিয়া চেইনডাল ক্লিন কৰিব লাগিব। আৰু এয়া চাওক অকণমান আগত যে দেখাই আছিলোঁ, ইফালে স্প্ৰে মাৰি দিছে খুলি কেনে, এতিয়া ভাল লাগি আছে। আৰু ক্লাছ কেবুল নতুন লগা বুলি ক'লোৱেই, এক্সিলেটৰ কেবুলত নতুন লাগি গ'ল, এয়াৰ ফিল্টাৰ চাফা হৈ গ'ল, এতিয়া বাইকখন তলত লৈ যাব লাগে, তাৰপিছত চেইন ক্লিন হ'ব নে কি কোৱা? অ'কে গাইজ বাইকৰ কাম হৈ গ'ল, এতিয়া যাব লাগে ৱাশ্বিং চেণ্টাৰত, গৈ কিনে বাইকখন আগত ভালকৈ ধুব লাগিব, পুৰা লেতেৰা হৈ আছে। চেইনত ক্লিনাৰ মাৰি দিছোঁ, যেতিয়া বাইক ৱাশ্ব কৰিম চেইনত হাই প্ৰেছাৰৰ যেতিয়া পানী মাৰা যাব তেতিয়া গোটেই লেতেৰা ওলাই পৰি যাব, তাৰে পাছত লিভ কৰি দিম, আৰু তাৰে পাছত ঘৰত আহি কিনে ফ্ৰণ্টৰ টায়াৰটো চেঞ্জ কৰিব লাগিব। আৰু গাইজ ইয়াৰ আগৰ ভিডিঅ'ত যে মই কৈছিলোঁ কোনোবা টায়াৰ দোকানী চাই আছোঁ যদি টায়াৰ এটা স্পনচাৰ কৰি দিয়ক, মই এনেই কৈ দিছিলোঁ, কিন্তু সঁচা হৈ গ'ল, দোকানী কৰি থকা নাই, ডাইৰেক্ট কোম্পানীৰ পৰা আহি আছে। যদি বেলেগ কোনোবা কোম্পানীয়ে স্পনচাৰ কৰিব খোজে তেতিয়াহ'লে কৰিব পাৰে, টায়াৰৰ কথা যে কৈছিলোঁ সেইটোতো হৈয়ে গ'ল,
বাইকৰ ষ্টিকাৰ লগাই দিম বাকী ভিডিঅট কৰি বৰ জি কব লাগে সো গাইস ইতে আৰু বেছি দেৰি নকৰো ইয়াৰ পৰা ওলাই যাও নিতিন ভাইয়া বিজি হে কিয়া থ্যাংক ইউ সো মাচ মিলেঙ্গে গুড লাক হ্যাপি জার্নি আরামসে যাইয়ে আরামসে আইয়ে এন্ড প্লিজ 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 जो भी ये वीडियो देख रहे हैं प्लीज अच्छा हेलमेट पहने घर हाँ। पे हमेशा ध्यान रखे कोई इंतजार कर एक बार डेमो दिखा दीजिए ना हाँ। ये लाइव हो गया डेमो हाँ हाँ लाइव हो गया स्टील बार है बॉस कौन सा मॉडल है स्टील बार का रैप्टर ये हर बार वीडियो में कुछ ना कुछ टूटता है तो ये टूटा नहीं है ये तो निकल जाएगा ये ऐसे पेडिंग है ये डिटैचेबल है ये वॉशिंग के लिए है स्टील बार का कोई भी हेलमेट फेंक के ग्लाइडर वाह कोई भी हेलमेट फेंके नहीं टूटेगा इसका भी ये पैड निकला है तो ये पैड निकलना इज नॉर्मल हेलमेट नहीं टूटेगा उसकी गारंटी है तो हेलमेट नहीं टूटेगा तो आप भी नहीं टूटोगे आप नहीं टूटोगे तो आपकी माँ हमेशा खुश रहेगी तो प्लीज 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 हाथ जोड़ के विनती है हेलमेट पहनिए और अच्छा हेलमेट पहनिए अब ये एक हेलमेट है नॉन ब्रांडेड इन द सेंस ये खाली ISI है GIS मार्क भी है लेकिन ये अर्टुगा मार्क भी है हाँ। एक ये हो गया ग्लाइडर हे भगवान इससे खाते हैं तो इसपे खड़े हो रहे हैं फिर भी ओ आपका वेट कितना है ये गया एक को सेफ्टी ना है साहब ना ये देखिए मैंने ये हेलमेट ऑलरेडी बंद कर दिया लाना हाँ मैंने तो बेचना बंद कर दिया ऑलरेडी अच्छा क्या बहुत अच्छा क्या कुछ भी सेफ्टी नहीं है डायरेक्ट मारी देखा दी यार चलो अच्छा लगा चलिए हैप्पी जर्नी बॉस आराम से जाइए और आराम से आइए बहुत खरधर करी आहिलु वाशिंग सेंटर जी भयंकर जाम लगी आसिल कि कम आरु हेर गोप्रो ऑन करा नाय आहि गरम थाकिबो नोवारि मुखा धुइछु एटा हे अकमान भाल लागिसे आरु गाइस बाइक धुआ होय गल एस होक बाइक पुरा जिलेगी आसे बाइक वाश करि गने घर आहिलु आहि पुराना टायर तो ललु एटा आको पुराना टायर लगाव लगा होय आसे बट एको नाय नूतन टायर बहुत खुनकाले आहि आसे कम्पानी फालो परा কি তৈয়ার হয় আপনাদের নেক্সট ভিডিওত বা তার পিছত আপডেট পাবো যত যেনেকে পঠাই দিয়ে বিন্দাস লগাই লম সো এইফালে চাওক গাইস তৈয়ারের কাম চলি আছে